ক্ষতি কৰি আহিছোঁ ন মুমু? ইমান সুন্দৰ পৰিৱেশ। বহুত দূৰ আহিলোঁ, আহি ইয়াতে অলপ ৰৈছোঁ। ৱেডাৰটো ইমান ভাল লাগিছে, পৰিৱেশটো ইয়াৰে। ফালে মুমু তাই বৰ ভাল পাইছে। চাহ বনাই খাব লাগিব ন? কি পাত? কুমলীয়া পাত, সেইটো পাতেৰে চাহপাত বনায়। কৰিবা চাবা। ফটো উঠিলোঁ আৰু ইয়াতে ৰীল বনাই ল'লোঁ আৰু এতিয়া আমি আৰু যাত্ৰা আৰম্ভ কৰোঁ। কিন্তু ক'লৈ যাওঁ একেবাৰে যাত্ৰাৰ শেষতহে আপোনালোকক জনাম। আৰু মই বহুদিন পাছত ব্লগ দিছোঁ আৰু আমাৰ এই মুমুজনী ডাঙৰো হৈ গ'ল। বহুত দিন ব্লগ দিয়া নাই, কমেও 6 মাহ 7 মাহমান ব্লগ দিয়া নাই। ঠিক আছে, এই বেগটো এৰি থৈ যাওঁ বুলি ভাবিছিলোঁ। গৈ থাকোঁ আৰু স্কুটি যাত্ৰা। মুমু বহুত ফূৰ্তি পাইছে ন? কেনেকুৱা লাগিছে কোৱা? আহি কেনেকুৱা লাগিছে? আহি কেনেকুৱা লাগিছে কোৱা? ভাল লাগিছে। আমি ৰৈ আহি আছোঁ ন, ভাগৰ লাগিছে। আমি গৈ পাম আৰু য'লৈ আহিছোঁ গৈ পামহে কম আমি ক'ত আহিছোঁ ন। মা একেবাৰে কিমান দিনৰ ছুটি নাজানো আৰু ন।
আমি কোৱা ঠাইডোখৰ আহি পালোঁ ন শুন আমি হামৰেণ আহি পালোঁ দেউতাৰ অফিচত হে পাই গ'লোঁ এইটোৱে আমাৰ ছাৰপ্ৰাইজ আছিলে না আমি ক'ত যাম এতিয়া আমি যামগে এইবোৰ সকলো কোৱাটাৰ অফিচ এইটো আমাৰ ক'ত বহিছা এইটোৱে দেউতাহঁতৰ অফিচ হয় দেউতা ইয়াতে বহি কাম কৰে ন মমো ফূৰ্তি পাইছা আমি ক'লৈ আহিছোঁ কোৱা আমি এতিয়া ক'ত আহি গ'লোঁ কৈ দিয়া কাৰ কি জাগাটোৰ নাম কৈ দিয়া প্লেচ ঠাইডোখৰৰ নাম কোৱা স্কুটিত আমি আহি পালোঁ বহুত দূৰ নগাঁৱৰ পৰা আহিলোঁ আমি হামৰেণ ইয়াতে মানুহজনে চাকৰি কৰে ৱায়াৰলেছত ইমান দূৰ যাত্ৰা কৰিলোঁ বহুত ভাল লাগিল আৰু বহুত দিন ব্লগ দিয়া নাছিলোঁ ভাবিলোঁ হামৰেণখন কেনেকুৱা দেখুৱাম আপোনালোকক আৰু ক'ত ক'ত যাওঁ দেখুৱাই যাম ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ ইমানতে সমাপ্ত কৰিছোঁ যিহেতুকে মমো সৰু হৈ আছে তাইও ডাঙৰ হয় বোলো দেউতাকনো ক'ত চাকৰি কৰিছিল কেনেকৈ আছিলে সেইটো পৰিৱেশ অকণমান সাঁচি ৰাখিলোঁ ইমানো ভালকৈ ভিডিঅ' কৰিব নোৱাৰি তাইৰ লগত সেইকাৰণে যিখিনি পাৰিছোঁ সেইখিনি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ আৰু আপোনালোকে চাব আৰু ভাল লাগি কেনেকুৱা পালে ভিডিঅ'টো চাই কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যিসকলে এতিয়াও মোৰ চেনেলটো চায়ো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ আৰু কাষতে থকা বেল আইকনটো টিপি থ'ব তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব আৰু মই ভিডিঅ'টো শেষ কৰাই নাই যেতিয়া ৰাতিয়ে হ'ল শুভৰাত্ৰি বুলি কোৱা মা